সন্ধিকৈ কলেজৰ তুমি সাগৰিকা বৰতলি কবি প্ৰণৱ কুমাৰ বৰ্মন তুমি সাগৰিকা বৰতলি কোহলে আছাতো তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে সমনীয়া পানবাছৰলৈ নাযাবা সন্ধিয়া সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰীৰ পাৰ অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ কিমান অশান্ত বতাহ নিশান্ত কামনা সাগৰিকা তুমিতো জানাই মই প্ৰেমিক চৰাই তোমাৰ অভিমানৰ পুখুৰী সিঁচি মই লৈ আহিম দৰিকণা মোৰ একুৰিয়ামত নাচিব সি মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ তুমি কি ভাল পোৱা গৰমত চিত্ৰা মেৰিণ্ডা নে পেপচি থামচাপ আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ ঘোলা পানীত কলেৰে খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ তুমি কি ভাল পোৱা মেডোনা নে মাইকেল জেকচন মোক অধিক ৰূপে লোৱা সাগৰিকা সেই চিঞৰ বুভুক্ষু মানুহৰ মই সহিব নোৱাৰোঁ আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাতৰ সংজ্ঞা আইসকলক সোধা তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল অন্ধকাৰত চোলাৰ চেপত যেতিয়া লৈ ফুৰো হৃদয়ৰ ৰঙৰ এটি খাম বন্ধুসকলে জোকাই কিয় লৈ ফুৰা ৰেচন কাৰ্ড তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা তুমি চিচিফাছৰ সাধু শুনিছানে স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰণ টিভিত মৰে খেতিয়ক কিট উতনুৱা চেলি নিৰুদিষ্ট হয় মহানগৰীত মৌন বুদ্ধ মৃত ঈশ্বৰ ক্ৰুচবিদ্ধ যীশু তুমি শিকপথক কেতিয়াবা হাত দুখন খুজিছানে লৰকাক নেৰুদাক খাবা খোৱা মোৰ হৃদয়ৰ ৰুচিয়াৰ ভদকা খাই জানোচা হাঁহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰি গাজাই মই ধূমপান কৰোঁ ই মোৰ নিচা তুমি এটা গানৰ চিগাৰেট লগ পালে মোৰ দেউতাক সুধিবা তেওঁ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ শোষণৰ ভৰত তেওঁ এজন কোজা মানুহ সাগৰিকা দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্তজবা চেনি জালুকবাৰী নাইবা গৃহিণী দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান ও নতুন দিনৰ আং চাং চুকি দি যাবা মোৰ কলমত তেজৰ চিয়াহী বাৰুদৰ আখৰ লিখিম তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো।